অসমত প্ৰথম পৰ্যায়ত নিৰ্বাচন হবলগা 47টা সমষ্টি হৈছে ডুমডুমা হদিয়া তিনিচুকীয়া ডিগবৈ মাৰ্ঘেৰিটা টিংখাং নাহৰকুটীয়া সাবুৱা মৰাণ ডিব্ৰুগড় লাহোৱাল দুলিয়াজান ঢকুৱাখানা ধেমাজি জোনাই বিহপুৰীয়া নাওবৈচা লখিমপুৰ মাহমৰা সোণাৰী চাওৰা শিৱসাগৰ মৰিণি তিয় কামগুৰি নাজিৰা ডেৰগাঁও যোৰহাট মাজুলী তিতাবৰ সৰুপথাৰ গোলাঘাট কুমটাই চামগুৰি কলিয়াবৰ বোকাখাট ঢিং বটৰডবা ৰূপহী চতিয়া বিশ্বনাথ বিহালী গহপুৰ ঢেকীয়াজুলি বৰচলা তেজপুৰ আৰু ৰঙাপাৰা এইকেইটা হৈছে প্ৰথম পৰ্যায়ত নিৰ্বাচন হবলগীয়া সমষ্টি। আমি দৰ্শকসকলক জনাইছো প্ৰথম পৰ্যায়ত আচলতে এইকেইটা সমষ্টিত 47টা সমষ্টিত হ'ব নিৰ্বাচন। আমি পুনৰ উল্লেখ কৰিছো সমষ্টিকেইটাৰ নাম দৰ্শকসকলক জ্ঞাতাৰ্থে আমি জনাব বিচাৰিছো ডুমডুমা শদিয়া তিনিচুকীয়া ডিগবৈ মাৰ্ঘেৰিটা টিংখাং নাহৰকুটীয়া চাবুৱা মৰাণ ডিব্ৰুগড় লাহোৱাল দুলিয়াজান ঢকুৱাখানা ধেমাজি জোনাই বিহপুৰীয়া নাওবৈচা লখিমপুৰ মাহমৰা সোণাৰী থাওৰা শিৱসাগৰ মৰিয়নি তিয় কামগুৰি নাজিৰা ডেৰগাঁও যোৰহাট মাজুলী তিতাবৰ সৰুপথাৰ গোলাঘাট খুমটাই চামগুৰি কলিয়াবৰ বোকাখাট ঢিং বটৰডবাৰ ৰূপহী চতিয়া বিশ্বনাথ বিহালী গহপুৰ ঢেকীয়াজুলি বৰচলা তেজপুৰ আৰু ৰঙাপাৰা এইকেইটা সমষ্টিত প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'ব। 47টা সমষ্টিত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এছএছচিৰ 5 নম্বৰত ডিচিএম ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এছএছচিৰ 5 নম্বৰত ডিচিএম ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এছএছচিৰ 5 নম্বৰত ডিচিএম ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত।